টাউনপুখুরী আৰক্ষী চকীৰ যিসকল দায়িত্বত আছে তেওঁলোকে যি আছে তেওঁলোকৰ থানাৰ যিটো থানাখনৰ ভিতৰতে তেওঁলোকে থাকিবলগীয়া ৰাতি তেওঁলোকে হ'বলগীয়া এটা পৰিৱেশ হৈছে। তেওঁলোকৰ থাকিবৰ কাৰণে এটা চৰকাৰী মানে কোৱাৰ্টাৰ ব্যৱস্থা নাই, এখন গাড়ীৰ অভাৱ, আৰু তাৰ লগে লগে যি দুখন বাইক ইয়াত দিলে সেই বাইক দুখন অচল হৈ পৰি আছে থানাৰ ভিতৰত দেখা পালোঁ আজি সেই বাইক দুখন। সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আমি আহ্বান জনাইছোঁ, তোমাৰ হাতত নিজৰ গৃহ বিভাগটো যেতিয়া আছে সেই গৃহ বিভাগৰ কথাই নহয় কামে কৰি থকা আমূল পৰিৱৰ্তন ক'ত হৈছে? যেতিয়া দেখিব ইয়াত দায়িত্ব থকা আৰক্ষীসকলে সুচাৰুৰূপে তেওঁলোকে দায়িত্ব পালন কৰিবলৈ গাড়ীখন যেতিয়া পাব তেতিয়া জানিব যে আমি পৰিৱৰ্তন হৈছে। পৰিৱৰ্তন এইবোৰতে হ'ব, আচলতে কথাত নহয় কামেৰে কৰি দেখুৱালে আমি পৰিৱৰ্তনটো হোৱা বুলি ক'ব পাৰিম, এজন দক্ষ মুখ্যমন্ত্ৰী হিচাপে আমি প্ৰতিষ্ঠিত কৰিব পাৰিম। এই বামুণপুখুৰী আৰক্ষী চকীৰ এলেকা যথেষ্ট ডাঙৰ, এই এলেকাত সম্পূৰ্ণৰূপে আইন শৃংখলা নিয়ন্ত্ৰণ কৰিবলৈ আমাৰ থানাৰ আৰক্ষী চকীৰ বিশেষকৈ এখন বাহন আৰু ষ্টাফ কিছু বঢ়াব লাগিব, আৰু লগতে ঘৰখিনি লগতে থকা ঘৰৰ উন্নতি হ'ব, উন্নতি কৰিবৰ কাৰণে আমি আপোনালোকৰ চেনেলৰ জৰিয়তে বিভাগীয় মন্ত্ৰীক অনুৰোধ জনাইছোঁ।